খিহিনো কথাবোৰ কৈ আছে নহয়। কোনো অকলশৰীয়া নহয়, কোনোবা যাব, কোনোবাই লগ দিব। আপুনি আমাৰ ভাড়াঘৰখনলৈকে চাওকচোন। আজি আপোনালোক ওলাই যাব, কালিলৈ বেলেগ এজন সোমাবহি। কেৱল কোনোবাই ভাল লগাই থৈ যায় আৰু কোনোবাই বেয়া লগাই থৈ যায়। বলক দেউতা, বলক মা, আপোনাৰ ল'ৰাৰ ঘৰলৈ এৰা যাওক। কিন্তু এটা কথা, ভৱিষ্যতে ইয়ালৈ আহিলে আপোনালোকে কিন্তু ল'ৰা বোৱাৰীৰ ঘৰত থাকিব নোৱাৰিব, মোৰ ভাড়া ঘৰত থাকিব লাগিব। ক'লৈ গ'ল বাৰু সি মানুহটো? যে মানে ক'লোৱে বজাৰলৈ যাব লাগে বুলি। হেৰি হেৰি, কেনি গ'ল নো আপুনি? বাহিৰতো নাই, ভিতৰতো নাই, মানে হেৰি হয়নে? হেৰি শুনিছেনে? হেৰি, আপুনি ইয়াত যে? তুমি যেনেকৈ সুধিছা যেন মোক পাকঘৰত দেখা নাপায়, পাব্লিক প্লেছত থকা লেডিজ টয়লেটতে দেখা পাইছা। আপুনি ইয়াত কি কৰি আছে? মই মানে এই চচপেনটোত পানী উতলাই তাৰ পৰা ভাপ সৃষ্টি কৰি এটা ভাপৰ ইঞ্জিন বনাবলৈ চেষ্টা কৰি আছোঁ, যাতে তোমাৰ এই হাতীহেন চেহেৰাটো চলা ফুৰা কৰিবলৈ মই ইঞ্জিনটোক লগাই দিব পাৰোঁ। উফ, কি ফালতু কথাবোৰ কৈ আছে বাৰু। মই আপোনাক চাহ বাকিবলৈ কৈছিলোঁ নে বজাৰলৈ যাবলৈ কৈছিলোঁ? মোৰ হাতেৰে চাহ একাপ খালে তোমাৰ দুখ, যন্ত্ৰণা, বেজাৰ, হতাশা সকলো ভাৱ হৈ উৰি যাব, আৰু সেই ভাৱবিলাক গোটাই মই এটা ভাৱ ইঞ্জিন বনাম। এ হ'ব, মনে মনে থাকক। চাহ বনাই ভাল চাহ কাক কয় আপুনি জানে? তুমি কেনেকৈ জানিবা মোৰ জ্ঞানৰ গভীৰতা, সুপ্ত প্ৰতিভা? বাই দ্য ৱে, তুমি কেতিয়াবা মছলাযুক্ত স্পেচিয়েল চাহ বনাই পাইছা নেকি? তুমি জানানে কেনেকৈ বনাই মছলা চাহ? ইয়াত তাৰমানে মছলা চাহৰ বিশেষত্ব, আৰু তাকে বনাবলৈ আপুনি একদম ব্যস্ত হৈ আছে। আচ্ছা, মোৰ সুপ্ত প্ৰতিভা জাগ্ৰত হোৱাত তুমি সুখী হোৱা নাই। মোৰ হাতেৰে একাপ চাহ খাই চোৱা ডাৰ্লিং। যি কাপ চাহ মই তোমাৰ কাৰণে হাপাৰে বনাইছো, এই কিবা বোলে নে হেপাহৰে বনাইছো। হেৰি, মোৰ হৃদয়ৰ গভীৰতাৰ পৰা উপলব্ধি কৰিছো এই কাপ চাহৰ টেষ্ট কেনেকুৱা হ'ব। যদিও আপুনি এই কাপ চাহত কোনো ধৰণৰ মছলা দিয়া নাই, তথাপিও বিয়াৰ পিছত আজি ইমান দিন হৈ গ'ল, ইমান দিনৰ পিছত মোৰ নিষ্কৰ্মা হাজবেণ্ডে দিয়া প্ৰথম কাপ চাহ মই আজি খাম। দিয়ক। মাই গড, মোৰ ইমান নিষ্কৰ্মা গিৰিহঁতে ইমান সুন্দৰ চাহ বনালে, ক'ত শিকিলে? হে প্ৰিয়ে, তোমাৰ বাবে এইখন যাদুকৰী হাতেৰে মই সপ্তম স্বৰ্গ গঢ়ি দিব পাৰোঁ। এয়াই হ'ল ফিউজন অফ এভৰিডে ডায়েৰীৰ হোৱাইটনাৰ, যাৰ সতে আছে ছবিধ প্ৰাকৃতিক মছলাৰ ফ্লেভাৰ। আদা, ইলাচি, লং, ডালচেনি, জালুক আৰু তেজপাত। বঢ়িয়া। হা, আজিৰ পৰা তুমি সদায় এইটোৰে চাহ বনাবা। অ'কে অ'কে অ'কে। কিবা বিপদ চিপদ হৈছে নেকি? কিবা বিচাৰি আছে দেখোন। আজিকালি ক'বাও নহয় নহয়, গুৱাহাটীতকৈ এতিয়া কি হৈ থাকে, দ্বীপৰবিলাকে চলিক লৈ যায়। ৰহ, কি হৈছে এবাৰ সুধি চাওঁ। অ' ভণ্টি,
কিবা হৈছে নেকি হা কিবা বিচাৰ বিচাৰি কৰা আন পাইছো মই বেগটো এইখিনিতে থৈ পেলাই সৌ দোকানখনত পইচা খুচুৰা কৰিবলৈ গৈছিলো আহি দেখা পাওঁ মোৰ বেগটো নাই বাই নীলাক নেকি তাকেইতো কোনে বা নিলে ইমান ডাঙৰ বস্তুবোৰকে উলিয়াব নোৱাৰে আৰু এই সৰু বেগটো ক'ত উলিয়াই দিব পাৰিব আৰু উলিয়ালেই যেনিবা আকৌ মই পইচাকেইটা প্ৰুফ দিব লাগিব মই বেংকৰ পৰা কেতিয়া কেনেকৈ পইচা উলিয়াইছিলোঁ নাই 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 এইবোৰ জামেলা নুসুমাওঁ দিয়ক অ' ভণ্টি এক প্ৰকাৰ তুমি পুলিচক উপলুঙা কৰিলা আই মিন নেগলেক্ট কৰিলা নাই দাদা উপলুঙা কৰা নাই মই মোৰ অসুবিধাটো কথাহে কৈছোঁ আপুনি তাকে বেয়া ভাবি নল'ব ঠিক আছে তুমি এতিয়া ক'ত যাবা হেংৰাবাৰী হেংৰাবাৰীক আচ্ছা হেংৰাবাৰীৰ কাৰ ঘৰত যাবা হেমন্ত কাকতিৰ ঘৰত হেমন্ত কাকতি মাজনী আমাৰ ভাল তহঁতে ভালে আছ অমাৰ নাই নহয় অঁ মাৰে তোৰ এই লগৰ বান্ধৱী এজনীৰ নাতিনী এজনীৰ তোলনি বিয়া খাবলৈ গৈছে অঁ এই ডাঙৰকৈ পাতিছে আজিকালি এইবিলাক ফেশ্বনটো ষ্টাইল অঁ এই নাজানো নাজানো কেতিয়া উভতিব নাজানো লগত কেইবাজনী বান্ধৱীও গৈছে মোনে বাছত উঠাই দিব গৈছে অঁ হয় নেকি ঠিক আছে কৰিছা মাৰ বাছত আছে যেতিয়া এতিয়া ফোনটো ধৰিব পাৰেনে নোৱাৰে দে হ'ব দে ঠিক আছে হ'ব দে মাৰ গ'ল উঠাই থৈ আহিলোঁ বাছখন ভালনে বাছ ভাল বাছ দেছো পাৰ আৰু মাৰ ছিট নম্বৰ 6 নম্বৰ 5 নম্বৰত কোনোবা টেটৰ টিচাৰ এগৰাকী গৈছে মায়ে লগ পাবলৈ পালেহে কথা পতা ষ্টাৰ্ট ভালেই হৈছে দে গোটেই বাটটো মাৰে ছোৱালীজনীৰ মাথা খাই যাব পাৰিব ৰচোন ৰ তোক যে মই কালি কথা এটা কৈছিলোঁ মনত আছেনে নাই অ' লাইটৰ বিল আজিয়ে দি থৈ আহিবি আজি লাষ্ট ডে মই অফিচলৈ যাব লাগে দিম দিম অ' তোমাক কথা এটা ক'বলৈ পাহৰি আছিলোঁ যেনে এই আমাৰ যে বিজু মাহীৰ ছোৱালীজনী মুন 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 তাই আহি আছে আজি তাইৰ বোলে কিবা ইণ্টাৰভিউ আছে ভালেই হ'ল দে মাৰো নাই তাতেই বুঢ়া বুঢ়ী হাল ইয়াৰ পৰা যোৱাৰ পিছত গোটেই ঘৰখনে খালী খালী হৈ গ'ল নহয়নে ভৰি থাকিব ঘৰখন আৰু এটা কথা ভাল হ'ব বুজি নাই তাই আমাক বিধে বিধে ৰান্ধি খুৱাব পাৰিব তোমাৰ মানে তাই ইয়াত ইণ্টাৰভিউ দিবলৈ আহিছে তোমাক ইয়াত ভাত বনাই খুৱাবলৈ অহা নাইতো অঁ সেইটোও হয় অৱশ্যে এটা কথা নহয় তাই যে আহি আছে তাইক খুৱাবি কি খুৱাবলৈ অহ তুমি কালি এই উজান বজাৰ ঘাটৰ পৰা অনা আৰি মাছ বোলে আছেই কেইপিচমান মায়ে ফ্ৰিজত ভৰাই থৈছে তাৰে বনাই আজি হ'ব আৰু হয় নেকি ঠিক আছে এই যা গোটেই গাডাল ঘামত গোন্ধাইছে তোমাৰ নিজৰটো শুঙি চোৱাচোন আকৌ মাটি কিনিবলৈ আহিছা নেকি ঠেং ভাং নেকি একেবাৰে আমি নয়নতৰা মাটি কিনিবলৈ অহা নাই খুৰা আমি ভাড়াঘৰ বিচাৰিহে আহিছোঁ এ ভাড়াঘৰ বিচাৰিবলৈ আহিছা নয়ন কোন তৰা কোন মই নয়ন এওঁ তৰা কি ঘটনা হ'ল অ জেঠু বাছ ষ্টপেজৰ পৰা বেগটো কোনোবাই লৈ গ'ল আচ্ছা কি হাতি মিনি না বেগটো কোনোবাই লৈ গ'ল দোকান এখনত পইচা খুচুৰা কৰিবলৈ যাওঁতে লৈ গ'ল ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা ভিভেল সো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোট টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার
চাইকেল পিয়োর আগরবাতি আর নিহার জেসমিন। আমি নয়নতৰা, মাটি কিনিবলৈ অহা নাই খুড়া, আমি ভাড়াঘৰ বিচাৰিহে আহিছোঁ। এ ভাড়াঘৰ বিচাৰিবলৈ আহিছা? নয়ন কোন, তৰা কোন? মই নয়ন, এওঁ তৰা। মই আকৌ ভাবিছিলো সেই নয়নতৰা ফুলজোপা বুলি, ডায়েবেটিছত যে খালী পেটত দুটা দুটা পাত খায়। মই একো বুজি পোৱা নাই খুড়া। কেনেকে বুজি পাবা? এইটো জুমি জুমি চাবলৈ চিৰিয়াখানা পাইছা। ভাড়াঘৰ থাকিলে টু লেট বুলি লেখা থাকিব নহয়। ক'ৰবাত লিখা আছে নেকি তাকেহে চাইছিলো। এৰা বুঝিছা, এবাৰ সাপে খুটিলে লেজুলোকো ভয়। অলপ দিনৰ আগতে এজনে আহি মোৰ মাটি টুকুৰা দেখুৱাই 20,000 টকা লুটি লৈ গুচি গ'ল। এতিয়া এনেকে নতুন মানুহ দেখিলে ভয়েই লাগে, বুজিছানে? কি ক'লা, ভাড়াঘৰ লাগে? হয় আংকল। মেৰিড নে বেচেলৰ? মেৰিড, এওঁ মোৰ মিছেছ। এওঁ তোমাৰ মিছেছ? হয়। কপালত দেখোন সেন্দুৰ নাই। আমি ফৰেনৰ পৰা ডাইৰেক্ট ইয়ালৈকে আহিছোঁ, ফৰেনত সেন্দুৰ নাই নহয়। ইয়াত আছে, লগাব। অঁ, লগাবা দেই, অকণমান দেখা পোৱাকৈ লগাবা দেই। ঠিক আছে। আচ্ছা, ভাড়াঘৰ বিচাৰিছা নহয়, এটা কাম কৰা, তোমালোকৰ নাকৰ পোনে পোনে গৈ থাকা, গৈ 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 ৰাইট টান ল'বা, বুজি পাইছা নহয়? পাইছোঁ। একো অসুবিধা হোৱা নাই হোৱা। তাৰপিছত দেখিবা এটা বননি দীঘল পদূলি, বুজি পালা? তাতে দেখিবা হেমন্ত কাকতি নামৰ এজন মানুহৰ ঘৰ, তাতেই ভাড়াঘৰ পাবা, খালী আছে, পাবা, যোৱা। ঠিক আছে, ঠিক, যোৱা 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 দেই। বাপ ৰে বাপ, কি যে মোকেলবিলাক আহে, মইতো ভয়েই খাই গৈছিলো নহয় আকৌ মাটিৰ কেছটো ওলাব বুলি। ৰ'বাচোন ৰ'বা ৰ'বা, মানুহজন কেনেকুৱা দেখোনে, কথা কৈ থাকোঁতে দেখোন মোৰ মুখলৈ নাচে, কপালতে চাই থাকে। হে বলা, হে ইয়াত আৰু বেছি কথা কৈ নাথাকিবা, বলা। হেই তুমি, আরে মোক খবরটা নিদিলা কিয়? বাস স্ট্যান্ডৰ পৰা লৈ আহিলোহেঁতেন। তোমালোকৰ ভাড়াঘৰত থকা মানুহ এজনক লগ পালো, তেওঁকে লৈ গুচি আহিলো। আমাৰ ভাড়াঘৰত থকা মানুহ কোন? এই পুলিচ এজন। অ, কলিতা দা, আহা ভিতৰলৈ আহা। বাকী কোৱা, ভালে আছাতো? অ, তোমাৰ বেগ চেগ নাই যে, কি হ'ল? আনিছিলো, ঘটনা এটা হ'ল। ঘটনা? কি ঘটনা হ'ল? অ জেঠু, বাছ ষ্টপেজৰ পৰা বেগটো কোনোবাই লৈ গ'ল। আচ্ছা, কি নিঙা, বেগটো কোনোবাই লৈ গ'ল? দোকান এখনত পইচা খুচুৰা কৰিবলৈ যাওঁতে লৈ গ'ল। বেগটোত কি কি আছিল? মোৰ পিন্ধা কাপোৰখিনি, 1,500 টকা আৰু কলিং লেটাৰৰ লগত কিতাপ 2 আছিল। তোক কোনোবাই ফলো কৰা মন কৰিছিল নেকি? নাই, তেনেকুৱাটো একো চকুত পৰা নাছিল। চেহ, বৰ বেয়া কথা হ'ল নহয়, ইণ্টাৰভিউত তোৰ কিবা অসুবিধা হ'ব নেকি? নাই, তেনেকৈ একো অসুবিধা নহয়। হয় নেকি, ঠিক আছে। কিন্তু এটা কথা, মহানগৰীলৈ আহিছ হয়, ইয়াত কিন্তু সাৱধানে থাকিবি, প্ৰত্যেক দিনাই নতুন নতুন ঘটনা হয়। টকা ঘটিবলৈ গৈ অচিনাকি মানুহৰ হাতত বাচ্চা থৈছিলে, বাচ্চাক অপহৰণ কৰি, বুজি পালি? আচ্ছা, এটা কাম কৰোঁ নেকি, পুলিচক এটা ইনফৰমেশ্যন দি থওঁ। আপোনালোকৰ ঘৰত ভাড়া থকা পুলিচ আংকেলজনে কৈছিলে, মইহে নালাগে বুলি ক'লো। আচলতে কি জানে, পুলিচৰ জামিলাত সোমোৱাতকৈ নোযোৱাই ভাল। হয় নেকি, বাৰু কিবা এটা কৰিব লাগিব। আচ্ছা মুন, তই এই মাজনী কিবা কাপোৰ কানি আছে নেকি, তাইক পিন্ধিবলৈ দে, বলা। হ'ব দিয়ক জেঠু, আজিকালি ল'ৰা ছোৱালী বুলিনো কি কথা আছে, মুনৰ কাপোৰকে পিন্ধে। হেৰি, এই ঘৰত ভাল নহয়? হয় জেঠু। আচ্ছা, জেঠাই নাই হা গৈছে, তয়ে চম্ভালিব লাগিব, চম্ভালিব হা। হ'ব জেঠু, গমলা, বলা। আ বাপ ৰে বাপ, মহানগৰীখন কি যে হৈছে নহয়, গোটেইখন দেখোন এতিয়া।
কৰা কি জোখমাক কৰি আছা কি লাগে ভাড়াঘৰটা লাগে আংকল আংকল ইহঁতে অৱশ্যে আংকল বুলি মাতিব পাৰে বয়সত বহুত সৰুতো আমাক ভাড়াঘৰটা লাগে আংকল আচ্ছা বেচেলাৰ নে ফেমিলি ফেমিলি বিয়া হোৱা নে টুগেডাৰ হোৱা বিয়া হোৱা প্ৰমাণ চেলফি আছে হেয়া চাওক নাম নয়ন আচ্ছা তোমাৰ নাম তৰা আই ঐ দেহি নয়ন তৰা একদম ভিচিডিৰ চিনেমাৰ নাম হে বঢ়িয়া বঢ়িয়া আচ্ছা চাকৰি মাল্টিনেশ্যনেল কোম্পানী এটাত কাম কৰোঁ হেড অফিচ ফৰেনত আমি মানকাছাৰ পৰা ডাইৰেক্ট ইয়ালৈকে আহিছোঁ মোৰ অফিচত বহুত কামৰ প্ৰেছাৰ সেয়েহে কিছুমান কাম ঘৰতে কৰিব লগা হয় আপোনাৰ কেম্পাছটো মোৰ বহুতেই ভাল লাগিছে বেয়া নাপায় যদি আপোনাৰ ইয়াতে মই বাহিৰতে কামবিলাক কৰিব পাৰিম যদি ভাড়াঘৰত থাকিবলৈ পোৱা হয় আংকল তোমালোকক কেনেকুৱা ঘৰ লাগিব থাকিবলৈ হ'লে হয় আৰু আমি অফিচৰ কাম ইয়াতো চম্ভালি ল'ব পাৰিম আচ্ছা তেনেহ'লে সেইটো ঘৰত থাকিব পাৰিবা হ'ব আংকল আমি ওঠৰ মহলৰ ওপৰত থাকি অহাটো তাত মাটি গচকিবলৈ পোৱাই নাছিলোঁ ইয়াত যদি ৰাতিপুৱা মাটি গচকিবলৈ পাম ভালেই লাগিব দিয়কচোন মোৰ কাৰণে আৰু ভাল হ'ব আংকল হয়নে আৰু ভাল হ'ব ঠিক আছে ঘৰ ভাড়া হ'ল 1500 আৰু এই বাহিৰটো ইউজ কৰিবা যেতিয়া এক্সট্ৰা 500 লাগিব ঠিক আছে আংকল হ'ব হ'ব তেনেহ'লে এই খেৰী ঘৰটোলৈ গাবা লাগা লাগা লগো ইহঁতৰ চাকৰিৰ ডিটেইলছটো সোধা নহ'ল হ'ব পিছে পৰেও সুধিম ল'ৰা ছোৱালী ভাল বেয়া হ'ব নালাগে ছোৱালীজনী মুখখন মিঠা কিন্তু বেছি মিঠা অস বেয়াটো বাৰু দেখা যাক অ' পুলিচ কাৰ্যৰ ৰুমত আছেনে অ' পুলিচ কাৰ্যৰ ৰুমত আছেনে অ' হাতী নেকি অ' আহ সুমে আহ পেটটো বৰকে চলিছে পাই কিবা টেবলেট আছে নি খাবলে এই তোৰ পেট চলবা দি টেবলেট খালি তোৰ ভাল হৈ যাব না নাই পিছত তই কি কৰিবি আৰু আখবা মুখেদি ভৰাই দিবি আচ্ছা তই আজি ক'ত খাবা গৈছিলি অ কাইদেউ বিয়া এখন খাবলৈ গৈছিলো পাই ইমান খং উঠিল কিয়া কেলে খং নুঠিব পাই খাবলৈ গলো হেও ভগোৱা ল'ৰাকেইটাক ইমানকে বস্তু খুজিলো ইমানকে বস্তু খুজিলো বস্তু শেষ হৈ থাকিল হ কাইদেউ যদি খোৱাবই নোৱাৰে বিয়া কেলাই পাতে মোৰ বৰ খং উঠে পাই এনেকুৱা হলে আচ্ছা তোৰ বিয়াত কি কি খোৱালা অ' কাইদেউ মাছ মুৰ্গী ছাগলী হাঁহ পাৰ তাৰপিছত ডাঙৰ ডাঙৰ একো একোটা লাডু বৰ ভাল লাগিল পাই সিগলাখান পেটো থুমেলি তোৰ পেট নচলি কি তোৰ পেটটো বহি থাকিব নেকি শাখুৰ মোনা অ' কাইদেউ অ মই যাওঁ দিয়ক ৰ'ব তোৰ লগত কথা আছে কথা আছে অ কাইদেউ মোৰ পেটটো খোজ মাৰি ধৰিছে কথা এটা আছে অ কাইদেউ মই যাওঁ চাহকাপ খাই যাওঁ ৰ অ কাইদেউ মোৰ পেটটো খোজ মাৰি ধৰিছে মোক যাবলৈ দিয়ক মোৰ তাতে অ কাইদেউ ভাত খুৱাই চাহ খুৱাই যি খুৱাই খুৱাও মোক এবাৰ যাবলৈ দিয়ক নহলে ইয়াতে মোৰ কাম ফেৰা হৈ যাব পাৰ ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর আগবহালে সুপার বেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল বেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস বেলেটেলো অটল অটো
गुड नाइट फर्स्ट गार्ड, कढ़ाई से ध्यान हटाने वाले मच्छरों को करे फटक से फूर, नेरोलैक सुरक्षा चौकी और नथिंग, वाइल्डस्टोन कोट, टीवीएस एक्सएल 100, आइडिया 4G, प्रेस्टीज प्रेशर कुकर, एयरटेल इंडियाज फर्स्ट ओपन नेटवर्क, हिमालय मॉइस्चराइजिंग एलोवेरा फेस वॉश, बिग बाजार, मुथूट फाइनेंस, टीवीएस अपाची आरटीआर, एवरीडे मसाला फ्यूजन, सनफ्रेश डेयरी व्हाइटनर, साइकिल प्योर अगरबत्ती और निहार जैस्मिन।